আমার এই সমুতিয়া পাড়া মানে একটা খেল আছে ইয়াতে খেলর মাটি এখানে আমার 12 বিঘা আছিল আমি ইয়াতে মানে রাইজে লোক লাগে খেতি করব প্রতি বছরে খেতি করি থাকুনতে আমার ইয়াতে এখন কটা এই মানে আঞ্চলিক এই স্কুল এখন স্থাপন হল হতে তেওঁলোকে ক'লে যে মানে স্কুলখন পাতিবৰ কাৰণে মাটি নাই অকণমান মাটি লাগে তেতিয়া আমাৰ গাঁৱৰ মানুহে আমাৰ গাঁৱৰে মানে ওচৰৰে ল'ৰা দুটা ইয়াতে সোমাই আছিল চাকৰিয়া হওক বুলি তেওঁলোকৰ কাৰণে আমি 2 বিঘা মাটি এই নামজাৰি কৰি দিলোঁ দিয়াত স্কুলখন ইয়াৰ পৰা উঠি গ'ল উঠি যোৱাত এই আমি মানে মাহৰ খেতি কৰিলোঁ মাটিটো এতিয়া আমাৰো নহয় বা এই কটা হিৰো নহয় আৰু মাষ্টৰে তাৰমানে আমাকো গটাই দিয়া নাই আমি মানে পৰখি আহি মাহৰ খেতি কৰিলোঁ কৰি যোৱাকালি আমি হেঙাৰ বেৰিলোঁ গোটেইটি মানুহখিনি আহি আজি তেওঁলোকে কি কৈছে এই আগবেলা আহি এই গোটেই হেঙাৰখিনি ভাঙি দিছে ভাঙি দি তেওঁলোকে কলৰ পুলি ৰলা এই তেওঁলোকে এই কটাহি গাঁৱৰ মানে বাসিন্দা গোটেইখিনি আমিও আহিলোঁ আহি সুধিলোঁ হেঙাৰখিনি কিহৰ কাৰণে ভাঙিলি তেতিয়া মানে তেওঁলোকে মানে বহুত কিবা কিবি ক'লে আমাক বেয়া বেয়া ভাষাও ক'লে কত আমি আৰু মানে পাছুৱে আহিলোঁ আহি আৰু নামাতিলোঁ আপোনালোকে আৰক্ষী বা আৰক্ষীক আমি ফোন কৰি জনাইছোঁ কিন্তু তেওঁলোক এতিয়ালৈকে অহা নাই গাম্বুৰাক ফোন কৰিছোঁ গাম্বুৰাই মানে তেওঁলোক আহিম বুলি কৈছে মিটিং আছে বুলি কৈছে 100 বছৰৰ ওপৰত আমাৰ এই চমতীয়াবাৰ এই গুপচাখন আমাৰ খেলে তাৰমানে সমবায় হিচাপে খেতি কৰি খাই আছিল তাৰপিছত ইয়াতে তাৰমানে কটাহী আঞ্চলিক এইখন স্কুলৰ নামত তাৰমানে আমাৰ সমবায়ে অলপ মাটি দিছিল তেওঁলোকৰ স্কুলখন ইতিমধ্যে চৰকাৰী হৈ তাৰমানে পোষ্টকেইটা হ'ল কিন্তু স্কুলখন নহ'ল পোষ্টকেইটা হওঁতে সেইখন স্কুলৰ পোষ্টকেইটা তাৰমানে নগাঁও আঞ্চলিকত লৈ লৈ গ'ল যাৰ মাটিখিনি এতিয়া তাৰমানে আমাৰ খেলে আকৌ সমবায় হিচাপে তাৰমানে গোটটোই মাহ চিটাইছিলোঁ আৰু হেঙাৰ বেৰিছিলোঁ আমি দান কৰিছিলোঁ কিন্তু আমি লেখবৰ কৰি দিয়া নাছিলোঁ তেওঁলোকক স্কুলে ভঙা গ'ল যেতিয়া আকৌ আমাৰ যিটো নেকি চমতীয়াৰ সমবায় আছিল তেওঁলোকে তাৰমানে আকৌ আমি মাহৰ খেতি কৰিব ল'লোঁ লৈ হেঙাৰ বেৰিলোঁ তেওঁলোকে আজি ৰাতিপুৱা হেঙাৰখন বোলে ভাঙি দিছে মই তেতিয়া নাছিলোঁহে আৰু এতিয়া আহি দেখিলোঁ হয় হেঙাৰখনো ভাঙি দিছে আৰু তেওঁলোকে বহুতো বেয়া ভাষাৰে আমাক গালি পাৰিছে তাৰপিছত আমাৰখিনি আৰু কৈছোঁ আপোনালোক গালি নাপৰিব পাছুৱে থাকক আমি মানুহৰ মাতি পেলাই খেলিছে খেতিখিনি তেওঁলোকে খচিছে বহুত কালি চিটা কালি নহয় আজি গজি ওলাইছে ফাটছিলে কিন্তু তেওঁলোকে খচি পেলাই হাড়ি খুন্দি হেৰি কৰিছে বেয়া কৰিছে হেঙা চেঙাৰ ভাঙি কলৰ পুলি ৰুই দিছে খবৰ কৰিছিলোঁ তেওঁলোক অহা নাই আৰু গাঁওবুঢ়াকো আমি ফোন কৰিছিলোঁ এতিয়া আমি মাটিখিনি তাৰমানে আমাৰ দখলত আহিলেও হওক আৰু নহ'লে চৰকাৰী অনুষ্ঠান বহাই দিয়ক আমি মানে কটাহী গাঁৱৰ নিদিওঁ আমি চৰকাৰী অনুষ্ঠান বহিবলৈকে দিম তাৰমানে